মৰমৰ অকনিহত মই গীতিমা দাস পুনৰ আহিছোঁ তোমালোকৰ মাজলৈ তোমালোকৰ নতুন গণিত পাঠ্যপুথিখনৰ 7 নং পাঠ দি দ্বিতীয় ভাগ লৈ ইয়াৰ আগতে আমি কি কৰিছিলোঁ এই পাঠটোৰ এটি ভিডিঅ' তোমালোকক প্ৰস্তুত কৰি দিছিলোঁ আৰু তাত আমি বিয়োগ কৰিবলৈ শিকিছিলোঁ হয়নে আজিৰ এই ভিডিঅ'টিটো আমি এই পাঠটিৰ আন আন অংশলৈ আগবাঢ়ি যাম আহাচোন আমি পাঠটি আৰম্ভ কৰোঁ পাঠটিৰ আৰম্ভণিতে চোৱাচোন কি কৈছে এদিনাখন ৰতনে বজাৰত বেচিবলৈ দুই আখি কল লৈ গ'ল আখি দুটাত মুঠ 25টা কল আছিল সি বন্ধু এজনক লগ পাই কথা পাতিবলৈ ধৰিলে এনেতে এজনী ছাগলী আহি এটা এটাকৈ 6টা কল খাই পেলালে আখি দুটাত এতিয়া কিমানটা কল থাকিল হিচাপ কৰাত ৰতনক সহায় কৰোঁ আহা তাৰমানে ৰতনে কি কৰিছে দুই আখি কল বজাৰত লৈ গৈছে আৰু দুই আখি কলত মুঠ 2×10=25টা কল আছে তাৰপাছত তেনেকৈ গৈ থাকোঁতে বাটত তাৰ বন্ধু এজনক পালে আৰু বন্ধুজনৰ লগত কথা পাতি থাকোঁতে ছাগলী এজনী আহি তাৰ সেই যে কল আছিলে 25টা তাৰ পৰা 6টা কল খাই পেলালে এতিয়া আমাক কি কৈছে এতিয়া ৰতনৰ সেই আখি দুই আখিত আৰু কিমানটা কল বাকী আছে আমাক সহায় কৰিব দিছে ৰতনক আহাচোন কেনেকৈ কৰোঁ চাওঁ ইয়াত চোৱা কি কৈছে কল আছিল কিমান 25টা 25টো কেনেকৈ 2×10=25 2×10=25 এতিয়া ছাগলীয়ে কি খালে কল কেইটা খালে ছাগলীয়ে 6টা 6টো কেনেকৈ 6 অকল আমি 6 হিচাপতেই পঢ়োঁ 6ৰ লগত কোনো 10টা থাকে মানে 0×10 এয়া ইয়াতে দেখাইছে 0×10=6 ধৰিব পাৰিছা তাৰপাছত চোৱা কি কৈছে এককৰ ঘৰত বিয়োগ কৰিব লাগিব 5ৰ পৰা 6 ইয়াতে তোমালোকে দেখিছা নহয় আমি এককৰ ঘৰত কি কৰিছোঁ এই 5ৰ পৰা আমি 6 বিয়োগ কৰিব লাগিব কিন্তু 5 6তকৈ সৰু এতিয়া 5টো 6তকৈ সৰু নে ডাঙৰ সৰু আৰু কি হয় সৰুৰ পৰা ডাঙৰ বিয়োগ কৰিব নোৱাৰি সেয়েহে আমি তাৰ লগত 10ৰ ঘৰৰ পৰা 1×10 আনি 5ৰ লগত যোগ কৰিব লাগিব এতিয়া কি হ'ব এককৰ ঘৰত থাকিব 15 এতিয়া চাবা ইয়াত 10ৰ ঘৰত কি আছে 2 আছে যিহেতু এই 5ৰ পৰা 6টো বিয়োগ কৰিব আমি নোৱাৰোঁ আমি এই 10ৰ ঘৰৰ 2ৰ পৰা 1×10 এটা ইয়ালৈ লৈ আনিব লাগিব কেনেদৰে আনিম চোৱা ইয়াতে 2 আছে নহয় ইয়াৰ পৰা 1×10 এটা ইয়ালৈ লৈ অনাৰ ফলত কিমান হ'ব 1টো লৈ আনিলে ইয়াত হৈ যাব 15 কিমান হ'ল 15 হ'ল এতিয়া কি কৰিব লাগিব 15ৰ পৰা 6 বিয়োগ কৰি দিব লাগিব আৰু 15ৰ পৰা 6 বিয়োগ কৰিলে ইয়াত আহিব 9 এইটো কেনেদৰে 15 হ'ল আকৌ এবাৰ কৈ দিছোঁ তোমালোকক মই চোৱা যিহেতু 5ৰ পৰা আমি 6 বিয়োগ কৰিব নোৱাৰোঁ 5টো সৰু 6তকৈ তাৰ কাৰণে আমি কি কৰিম এই 10ৰ ঘৰত যে 2 আছে 2×10 2 মানে 2×10 আছেতো ইয়াতে 10ৰ ঘৰ এই 10ৰ ঘৰত 2×10ৰ পৰা আমি 1×10 এটা ইয়ালৈ লৈ আনিম লৈ অহাৰ লগতে এককৰ ঘৰত কিমান হৈ গ'ল 1×10=15 হৈ গ'ল আৰু এই 15ৰ পৰা এতিয়া আমি 6 বিয়োগ কৰোঁতে কিমান পাই গ'লোঁ 9 পালোঁ আৰু ইয়াত কিমান থাকিল ইয়াতে তেতিয়া থাকিব 1 যিহেতু 2×10 আছিল 2×10ৰ পৰা আমি 1×10 লৈ গ'লোঁ গতিকে ইয়াত থাকি গ'ল এতিয়া কিমান 1 থাকিল আৰু সেই 1টো তললৈ আমি নমাই আনিলোঁ 1টো এনেদৰে ইয়াত পাতি দিলোঁ ইয়াতে সেইখিনিয়ে কৈছে চোৱা এতিয়া 15ৰ পৰা 6 বিয়োগ কৰিলে পাম 9 সেয়েহে এককৰ ঘৰত বহুৱাম 9 এয়া দেখিছা নহয় এককৰ ঘৰত আমি কি বহুৱালোঁ 9 বহুৱালোঁ আৰু যিহেতু ইয়াত তেতিয়া কি থাকি গ'ল 1 আছে সেই 10ৰ ঘৰৰ 1টো আমি এনেদৰে তলত বহুৱালোঁ তাৰপিছতে তোমালোকে গম পাই গ'লা যে কি হ'ল সেই 25ৰ পৰা আমি যেতিয়া 6টো বিয়োগ কৰিলোঁ আমাৰ হাতত কিমান থাকিলে 19 থাকিল ইয়াতে চোৱাচোন এইখিনি কেনেদৰে দেখাইছে তোমালোকে যাতে সেইটো আৰু সহজে বুজি পোৱা ইয়াত আকৌ তেনেদৰে এই কাঠিবোৰ লগ লগাই তোমালোকক দেখুৱাই দিছে চোৱা 10×5=15 কেনেকৈ হৈছিল 5 আছিলে নহয় এককৰ ঘৰত হয়নে একক ঘৰত আছিল 5 আমি 10ৰ পৰা 1×10 লৈ আনিলোঁ লৈ আনোতে কিমান হৈ গ'ল তাত এককৰ ঘৰত হৈ গ'ল 1×10=15 তাৰপাছত যে 15ৰ পৰা আমি 6 বিয়োগ কৰি দিছিলোঁ এয়া ইয়াতে 15ডাল আস্তা নিছে টানিয়ে 6 কাটি দিছে কাটাৰ ফলত কি আছে 9 আছে আমি এককৰ ঘৰত কি বহুৱাইছিলোঁ 9 বহুৱাইছিলোঁ তাৰপাছত কি কৰিছিলে 10ৰ ঘৰৰ পৰা 1×10 আঁতৰাই দিয়াত 10ৰ ঘৰত থাকিব 2 বিয়োগ 1 সেয়েহে 1×10
মুঠকল বাকি থাকিব 25,699 এ স্লাইড ভি করতি হু অর ফিরছে তার পিছত কি দিছে দ্বিতীয় স্তরত কি কইছে আমাক সোয়া দহকৰ ঘৰৰ পৰা এক দহ আতৰাই দিয়াত দহকৰ ঘৰত থাকিব 2,1 তাৰ মানে থাকিব এক দহ বুজি পালা সেয়েহে মুঠ কল বাকী থাকিব 25ৰ পৰা যেতিয়া 26 ছয় বিয়োগ কৰিম এই 25ৰ পৰা যেতিয়া ছাগলীয়ে খোৱা ছয়টা কল বিয়োগ কৰি দিম আমাৰ হাতত থাকিব 19টা ধৰিব পাৰিছানে তোমালোকে মই ইয়াত এবাৰ তেনেকৈ অংকটো পাতি কৰি দিছোঁ তোমালোকে মন দি চোৱা কিমান আছিলে আমাৰ 25 হয়নে কল আছিলে 25টা ছাগলীয়ে খালে ছয়টা এতিয়া কেনেধৰণেৰে কৰিম এই পাঁচৰ পৰা আমি ছয়টো বিয়োগ কৰিব নোৱাৰোঁ কিয় নোৱাৰোঁ কাৰণ পাঁচটো হ'ল সৰু আৰু ছয় হ'ল ডাঙৰ তেতিয়া আমি কি কৰিব লাগিব এইটো দহকৰ ঘৰ নহয় এইটো কিহৰ ঘৰ এইটো হ'ল দহক আৰু এইখিনি হ'ল কি এইফালে এইটো হ'ল একক হয়নে এতিয়া আমি কি কৰিম দহকৰ ঘৰৰ পৰা এক দহ এটা এই এককৰ ঘৰলৈ লৈ আনিম মই এনেকৈ ঘৰ বনাই তোমালোকক দেখাইছোঁ চোৱা ইয়াতে দুই আছে দুইৰ পৰা আমি এক লৈ গুচি আহিলোঁ ইয়াতে এক দহটো লৈ অহাৰ লগে লগে ইয়াতে কিমান হৈ গ'ল 15 হৈ গ'ল গতিকে আমি কি কৰিম এতিয়া এই 15ৰ পৰা ছয়টো বিয়োগ কৰিম কেনেদৰে 1, 2, 3, 4, 5, 6, 7, 8, 9 এক দহ 11, 12, 13, 14, 15 পোন্ধৰৰ পৰা আমি কি বিয়োগ কৰি দিব লাগিব ছয় আহা আমি ছয়ডাল আজ কাটি দিওঁ 1, 2, 3, 4, 5, 6 কিমান থাকিলে 1, 2, 3, 4, 5, 6, 7, 8, 9 গতিকে ইয়াত কি হ'ব 9 এতিয়া এই দুইৰ পৰা আমি এক এটা লৈ গুচি গৈছিলোঁ নে নাই এই দুইৰ পৰা আমি ইয়ালৈ এটা এক লৈ গৈছিলোঁ গতিকে ইয়াত কিমান আছে এতিয়া এক আছে ইয়াতে আছে কিমান এক গতিকে এতিয়া কি হ'ব এই একটো ইয়াত এনেদৰে নামি আহিব বুজিব পাৰিছা কি হ'ল চোৱা এইখিনিত মই ভালদৰে লিখি দিছোঁ তোমালোকক 25,6 কিমান পালোঁ আমি 19 পালোঁ বুজিব পাৰিছা নহয় সকলোৱে বুজি পাইছা বুলি মোৰ বিশ্বাস হৈছে কাৰণ তোমালোকক মই 2-3 বাৰকৈ এই বিয়োগ কৰাটো কেনেদৰে কৰিব লাগে শিকাই দিলোঁ এতিয়া আহা ইয়াৰ পাছত কি আছে চাওঁ ইয়াৰ পাছত এতিয়া তোমালোকক বিয়োগ কৰিব দিছে মই যে শিকালোঁ এতিয়া তেনেধৰণেৰে ইয়াত পাতি দিছে আৰু তোমালোকক কৰিব দিছে কিন্তু তোমালোকক মই কি কৰিম এতিয়া তোমালোকক আকৌ তোমালোকৰ সুবিধাৰ বাবে ইয়াৰ পৰা মই দুটা কৰি দেখুৱাম ইয়াতে চোৱা এককৰ ঘৰত আছে 5 আৰু 7 আমি কি কৰিম 5ৰ পৰা 7 বিয়োগ কৰিব লাগিব আৰু 5টো যিহেতু 7তকৈ সৰু আমি গম পাইছোঁ যে 5ৰ পৰা 7 বিয়োগ নহয় গতিকে আমি কি কৰিম ইয়াৰ পৰা ইয়ালৈ এক এটা লৈ আহিম এক দহ লৈ আহিম কি হৈ যাব ইয়ালৈ এক দহ লৈ আনিলে ইয়াত কি হৈ যাব 15 হ'ব হয়নে এতিয়া 15ৰ পৰা 7 বিয়োগ কৰিব লাগিব নহয় কেনেকৈ কৰিবা চোৱা 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 11, 12, 13, 14, 15 তাৰ পৰা আমি এতিয়া কি কৰিম 7 বিয়োগ কৰিম 1, 2, 3, 4, 5, 6, 7 কিমান আছে চোৱা 1, 2, 3, 4, 5, 6, 7, 8 ইয়াতে আমাৰ কি লিখিম 8 লিখিম তাৰমানে 15ৰ পৰা 7 গ'লে কিমান থাকিব 8 থাকিব এতিয়া ইয়াত কিমান আছে বাৰু দেখাত 3 আছে কিন্তু কি আছিলে আমি এই 3ৰ পৰা 1 দহ লৈ গৈছিলোঁ নহয় গতিকে ইয়াত আছে বৰ্তমান 2 3ৰ পৰা যিটো 1 গুচিয়েই গৈছে ইয়াত আছে 2 এতিয়া 2ৰ পৰা 1 গ'লে ইয়াত কিমান থাকিব 1 থাকিব ধৰিব পাৰিছানে আৰু যেতিয়া তোমালোকে এইকেইটা তোমালোকৰ পাঠ্যপুথিত কৰিবা মই যে এনেকৈ কাষত লিখি লৈছোঁ তোমালোকে এনেকৈ নিলিখিবা দেই নহ'লে কি হ'ব দেখাত বেয়া হ'ব তাৰ সলনি তোমালোকে ফলিত কৰি চাবা আৰু নহ'লে বহীৰ কাষত কৰি লৈ উঠি যেতিয়া তোমালোকে শুদ্ধকৈ কৰিব পাৰিবা তাৰ পাছত পাঠত বা পাঠ্যপুথিত এনেদৰে লিখিবা হ'ব এতিয়া বাকীকেইটা মই তোমালোকলৈ এৰিলোঁ তোমালোকে এইকেইটা কৰিবলৈ চেষ্টা কৰিবা ইয়াৰ পাছত আহা কি দিছে চাওঁ সমস্যাবোৰ সমাধান কৰা তোমালোকৰ শ্ৰেণীত 41জন ছাত্ৰ ছাত্ৰী আছে তাৰে 17জন ছাত্ৰ হ'লে ছাত্ৰীৰ সংখ্যা কিমান মুঠ ছাত্ৰ ছাত্ৰী কিমান আছে বুলি কৈছে 4, 10, 1, 41 এতিয়া ছাত্ৰৰ সংখ্যা কৈছে কিমান 17জন এতিয়া ছাত্ৰীৰ সংখ্যা কিমান আছে আমাক সুধিছে এইটো আমি কি কৰিছোঁ সেই আগৰ দৰে আমি এতিয়া আৰু এই যে আমি লৈ আহিছোঁ দহকৰ ঘৰৰ পৰা লৈ যাওঁ এইটো হ'ল ধাৰ কৰা বিয়োগ আমি ধাৰ কৰি নিছোঁ নহয়
এতিয়া কি কৰিম আমি একৰ পৰা যেতিয়া হাত বিউব না যায় আমি ইয়াৰ পৰা এক দহ লৈ আনিম ইয়াত হৈ যাব তেতিয়া 11 তে 11 পৰা হাত গলে কিমান থাকিব 11 পৰা হাত যোৱাৰ ফলত ইয়াত থাকিলে 4 আৰু ইয়াত কিমান থাকিল দেখাত 4 আছে হয়নে কিন্তু আছে কিমান আসলতে ইয়াত 3 আৰু 3ৰ পৰা এক গুছি গলে ইয়াত কি হৈ গল 2 তাৰ মানে 7 কিমান আছে 24 জনী ছাত্রী আছে 2 10 4 24 জনী তার পাছত ছোৱা রিমাই গছৰ তলৰ পৰা 35টা বগৰী বুটলি আনি ভনীয়েকক 18টা বগৰী দিলে রিমাৰ হাতত কেইটা বগৰী থাকিব রিমাই কি কৰিছে বগৰী তলত গৈছে গৈ কেইটা আনিছে বগৰী 35টা ইয়াত লিখা 3 10 5 35 তার পাছত ভনীয়েকক কেইটা দিছে 18টা দিছে ইয়াতে আমি লিখিলো 1 10 8 18 এটা রিমাৰ হাতত কেইটা বাকি আছে কি কৰিম আমি ধাৰ কৰি কৰিব লাগিব নহয় জানো যেটো 5ৰ পৰা 8 না যায় 5টো হৰু সংখ্যা 8তকে আমি কি কৰিম ইয়াৰ পৰা ইয়ালে 1 10 লৈ যাম এইটোত মই তোমালোকক ইয়াতে লিখি লিখি নে দেখাও দে তোমালোকে মনত ৰাখিব চেষ্টা কৰিবা 1 10 আনাৰ লগতে ইয়াত কি হ'ল 1 10 5 15 এটা 15ৰ পৰা আমি কি বিয়োগ কৰিম 8 বিয়োগ কৰিম সোৱা 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 তাৰ পৰা আমি কিমান বিয়োগ কৰিম 8 আহা আমি 8 ডাল কাটি দিও 1 2 3 4 5 6 7 8 এটা থাকিল কিমান 1 2 3 4 5 6 7 কিমান আছে ইয়াতে 7 আছে আৰু ইয়াত কিমান আছে ইয়াত আছে 2 এটা 2ৰ পৰা 1 গুছি গলে কিমান থাকিব 2ৰ পৰা 1 গোল থাকিল 1 গতিকে ইয়াত কি লিখিবা 1 তাৰ মানে কি হ'ল রিমাৰ হাতত রিমাই বগৰী যে আনিছিলে তাৰপিছত ভনীয়েকক দিয়াৰ পাছত তাইৰ হাতত আৰু কেইটা থাকিলে বগৰী 1 10 7 17টা ইয়াৰ পাছত চোৱাচোন ইয়াৰ পাছত আছে এখন ক্ৰিকেট খেলত ৰাহুলে 77 ৰান আৰু আশ্ৰফে 58 ৰান কৰিলে কোনে বেছি ৰান কৰিলে আৰু কিমান বেছি কৰিলে এতিয়া চোৱা ইয়াতে কি কৈছে ৰাহুলে কৰিছে কিমান ৰান 77 ৰান আৰু আশ্ৰফে কিমান কৰিছে আশ্ৰফে ৰান কৰিছে 58 5 10 8 58 ইয়াতে কোনে বেছি কৰিছে ৰাহুলে বেছি কৰিছে কিমান কৰিছে ৰাহুলে 77 ৰান 7 10 7 77 আৰু আশ্ৰফে 5 10 8 58 ৰান কৰিছে এতিয়া আমাক কোনে রাহুলে বেছিকৈ কিমান ৰান কৰিছে এইটো কি কৰিব লাগিব এইটোতো মই তোমালোকৰ বাবে এৰিম নহয় জানো তেতিয়াহে তোমালোকে কৰিব পাৰিবা মই শিকোৱাৰ দৰে তোমালোকে ধাৰ কৰি এই বিয়োগটো কৰিবলৈ যত্ন কৰিবা ইয়াৰ পাছত আগবাঢ়ি যাওঁ আহা কি আছে চাওঁ খালি ঠাইবোৰ পূৰ কৰা ইয়াতে বিয়োগ কৰি যাব লাগিব আঠৰ পৰা শূন্য গ'লে কিমান হ'ব জানিবাই তোমালোকে মই কৈছোঁ ইতিমধ্যে 8 এতিয়া 15ৰ পৰা 5 গ'লে কিমান হ'ব এতিয়া 5ৰ পৰা 5 গ'লে কি থাকে 0 আৰু 1টো গুচি আহিব আৰু তোমালোকে কি কৰিব লাগিব এনেধৰণৰে যদি তোমালোকে পঠালিকে কৰিব নোৱাৰা তোমালোকে এনেকৈ পাতি ল'বা এইটো 15 আৰু এইটো হ'ল কিমান 5 5ৰ পৰা 5 গ'ল 0 থাকিল আৰু এই 1টো নামি আহিল গতিকে 15ৰ পৰা 5 গ'লে কিমান থাকিব 15ৰ পৰা 5 গ'লে থাকিব 10 তাৰ পাছত কি 39ৰ পৰা 39 গ'লে কিমান থাকিব এইটো কি হৈছে 39 আৰু 39 আছে দুইটা একেই হৈ আছে সংখ্যা হয়নে গতিকে কি হ'ব 0 হ'ব তাৰ পাছত 40ৰ পৰা 30 গ'লে কিমান হ'ব 10 হ'ব এনেধৰণেৰে কি কৰিবা তোমালোকে বাকী থকা কেইটা কৰিবলৈ চেষ্টা কৰিবা ইয়াৰ পাছত আহা কি আছে চাওঁ ইয়াত আছে বিয়োগ কৰা এইকেইটা তোমালোকে কি কৰিবা বিয়োগ কৰিবা কেনেধৰণেৰে 5ৰ পৰা 2 যাব 5ৰ পৰা 2 গ'লে কিমান থাকিব 5 2 গুচি গ'ল থাকিল 3 আৰু 7ৰ পৰা 3 গ'লে কিমান থাকিব 4 থাকিব এইকেইটা একেবাৰে সহজ মই এটা কৰি দিলোঁ বাকীকেইটা তোমালোকে কৰিবা আৰু মই আশা কৰিছোঁ তোমালোকে এই পাঠটো খুব সুন্দৰকৈ বুজি পাইছা তেনেহ'লে আজিলৈ আহিছোঁ পুনৰ আহিম তোমালোকৰ মাজলৈ তোমালোকৰ নতুন গণিত পাঠ্যপুথিখনৰ আন আন পাঠসমূহৰ ভিডিঅ'লৈ ধন্যবাদ